नमस्कार पुनर्बार अनीति भिडिओ ले सकलके स्वागत जानाइछो आरो आजि आजि आमि खुसकाहिबो लाइछो आमि एतिया उलालै खुसकाहि आहि पालो अकमान दूर एतिया हे भिडिओ आरम्भ करिछो कारण आमि आहि पालो आमार स्कुलत एइ कारणे हाबिलो भिडिओ तो आरम्भ करू बाइदर कारणे आहिलो मोर कारणे आहिले बोले सब माने जी हले बाइदर कारणे आहिलो मोर भाबिलु कि स्कुल फले पाक आहि जाओ मैं बहुत दिन स्कुलत आहा नाइ बहुत बस मूर तमेंटे पढ़ी मेट्रिक लगे मेट्रिक डिस्ट्रिक्ट बंध निकी स्कूल बंध आम निकेतन खन বন্ধই কানে আমি ঘুরিলো নহলে ভাবিছিলো ভিতৰতে পা দি যাম বন্ধ হৈ আছে এতিয়া তার মানে স্কুল বন্ধ কাৰণে সাগে বন্ধ কৰি থৈ দিছে এনে কিন্তু খোলা থাকে কিতাবা লগৰ বিলাক আহে হুমাই যায় কিন্তু আজি মানে দুখন গেটে বন্ধ হৈ আছে গতিকে ভিতৰটো দেখাব নোৱাৰিলো আৰু এতিয়া আমি যাও খোজ কাঢ়ি আৰু মানে আগবাঢ়ো আৰু বেলেগ ফালে আৰু মই স্কুলৰ ভিডিঅ' এটা বনাই থৈছো যি সকলে চোৱা নাই চাব স্কুলৰ ভিডিঅ'টো আৰু এয়া সন্মুখত আমাৰ অভয়পুৰী কলেজৰ হোষ্টেল ওমেন হোষ্টেল আৰু এয়া সন্মুখত বয়েজ হোষ্টেল আৰু আমি এইফালে আহিলো সেইকাৰণে ভাবিলো আপোনালোককো দেখাই দিওঁ একেবাৰে জামু বিচাৰিছিলোঁ কলি জামু কিন্তু নাপালোঁ ভাল পাওঁ বিয়াত অঁ ভাল পাওঁ তুমিতো বহুত বস্তু খাই ভাল পোৱা নিজেও বনোৱা আমাকো খাই নিজেও খাই চুলি কিয় লৰাই আছে নাপায় আমাৰ ইটো নাপায় ইটো নাপায় একো নাপায় আৰু এইটো সন্মুখত ৰাইট চাইডত এটা পুৰণি ঘৰ আছে আৰু ইয়াৰ সব এতিয়াও পুৰণি ঘৰবোৰ আছে বাটাবাৰী বুলি কয় ঠাইখিনি আৰু এটা আছিল এনেকুৱা পুৰণি ঘৰটো সম্পৰ্কে কি কম তুমি কি কোৱা পুৰণি ঘৰ মানে এইটো আমাৰ সেই অভয়পুৰীৰ ৰজা তাৰমানে বংশ আৰু মানে মামীৰ ভাই হয় ভাইৰ ঘৰ তেওঁলোকে অভয়পুৰীৰ ৰজাৰ মানে ৰজাৰ ভাগিন ভাগিনী আৰু এনেকুৱা ধৰণৰ তো সিহঁতৰ ভাগত এই ঘৰটো পৰিছে আৰু সিফালেও আছিল ঘৰ সিহঁতৰ এতিয়া কিন্তু সেইবিলাক নাই কিন্তু ইটো ইহঁতে ৰাখিছে আৰু ধুনীয়াকে ৰাখিছে মেৰামতি কৰি তাতে থাকে আৰু স্মৃতিবোৰ সেইটো থাকিলে ভাল লাগিলে ভাল পৰিচয় এটা আৰু অভয়পুৰী যিহেতু ৰজাদিনীয়া ঠাই চবেই জানে ৰজাই শাসন কৰিছিল গতিকে তাৰ কিছু স্মৃতি তেনেকে থাকিলে ভাল লাগে মানে পুৰণি ঘৰবোৰ অলপ ঠিক কৰিলেতো সেইবিলাক ভালে লাগে আৰু ৰং চং দিছে এয়া গৰু আৰু কঁঠাল কেইটা ফকাচ হোৱা নাই আমাৰ মোবাইলত এয়া কঁঠাল মই মানে কি ভাবিছিলো কঁঠালটো ইমান খাব পৰা নাই ঘৰত কঁঠাল কঁঠাল এটা চিমি এনেকে পলস দিছিলো কিন্তু সন্মুখত মানুহ আছে তো সেইটো কাৰণে চাগে অসুবিধাৰ সন্মুখীন হ'ব পাৰোঁ সেইকাৰণে অকণমান ৰিস্কটো নললোঁ মানে কিন্তু সোণালী দৌৰিব পাৰিলি হয় না আমাৰ দেহ ভাৰী হৈ গৈছে তাই ইমান সৎ মানুহ মানে আৰু এয়া অকণমান বেলেগ ধৰণৰ পিলপিলিখন দেখা পালো অট' টাইপ পিলপিলি না
আমি উঠা পালে ভালে আছিল বহুতে পিলপিলির পিলপিলির বিভিন্ন ও পিলপিলির নামটো বেলে পিলপিলির বিভিন্ন জায়গা বিভিন্ন নাম আছে করবাত কই তত করবাত কই ব্যাটারি রিক্সা করবাত কই ই রিক্সা আমি কও পিলপিলি পিলপিলি কলে হাহে বহুতে কি পিলপিলি করবাত কই অতর হড়ু ভাই হড়ু ভাই অতল সরু খাই বোলে কিন্তু হয় ই রিক্সা বেটারি গাড়ি কলে অল বেলে শুনে পিলপিলি কাই যে ওলাইছে নাম তো আমি গই থাকো এই এই স্টাইলটো মই বুঝি নাপাও আৰু এই যিখন ফিল্ড আছে বহুত ডাঙৰ হয় ফিল্ডখন ইয়াত বিহু নহয়ে দুয়োফালে ফিল্ড কিন্তু এইখনতকৈ এইখন ফিল্ড বহুত বেছি ডাঙৰ আৰু কি ক'ব খুজিছিলো বহুত বছৰ আগত জুবিন আহিছিল সেইটো গম নাপাওঁ কিন্তু জুবিনৰ কেছটো অকণমান বেলেগ মানে জুবিন আহিছিল মই তেতিয়া ক্লাছ ওৱান নে টুত একদম কলেজৰ পৰা বাচিল তাৰপিছত আমাৰ ঘৰত এখন ভাড়া আছিল সেই তাহাঁথুৰো দি একদম মানে যাবাই লাগব ই আইছো আৰু মই আৰু সৰু দেখা নাপাওঁ কত জুবিন কিবা আছিল মনত নাই ইমান কিন্তু দেখা নাপাওঁ তাৰপিছত কলো আগত সেই দাদা আৰু বাইদেউ কোন কোনবা আছিল তাহাঁত গলো সেই জুবিন চাৱাই যে ইখান ফিল্ডত আহিলো আর একো সার ভাগ্যবানে বর্তমান লিখে এবার তুমি কোয়াশন কি কয়েছিল কাক চাবাইছিল নহয় এই ফিল্ডখন তার মানে আমার প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল তেতিয়া মানে কিবা মিটিং আছিল আৰু তেতিয়া আছিল মই ক্লাস ফাইভ নে ফোরত আছিল আর মানে হেলিকপ্টারত আহিছিল হেলিকপ্টারখন ইয়াতে পৰিছিল মানে ল্যান্ড কৰিছে তাৰপিছত ভাবিলো কি হেলিকপ্টার আহিছে চাব যাও মা ঘৰত যাই চাও মা ওলাই রেডি স্কুল মানে মা বেশি এক্সাইটেড তারপর মার লগত আহিলো চালো সর্বানন্দক তো চিনি নাপাও ভালকে কিন্তু মানে হেলিকপ্টার মানে বহুত আর সেটা মনত আছে মেইন ফোকাস মানে হেলিকপ্টার আর এবার যে হেৰি ফুটবল খেলা হৈছিল ফুটবল তো হয়ে থাকে না হয়েছিল আর ডাঙরকে বড় মা আর কিখর মাজত আছিল তারপর আমার স্কুল পর আনিছিল বেলুন লয় প্লেয়ার বিলাকে করেছিল মনত আছে মেমরি কিবা এটা আছে মানে ভাল লাগে এটা মনত করে মানে যত যে পাও আর উঠালে হল লাগিছে আৰু আমি এনেকে ঘূৰি ঘূৰি এটা মানুহ নাই আজি নহ'লে কেনেকুৱা মানুহ আদা আমি পালোঁ মেইন আমাৰ অভয়পুৰীৰ কি ক'ব আদ্ৰাস্থলী আদ্ৰাস্থলী তুমি কি ক'লা কলেজ কলেজ ৰোড এয়া সন্মুখত অভয়পুৰী কলেজ আৰু আমি গৈছিলোঁ এয়া সন্মুখত অভয়াপুৰী টাউন হল তাৰ কাষেৰে গৈছিলোঁ আৰু এয়া এইচ ডি অ' অফিচ তাৰ সন্মুখেৰে আহিলোঁ এতিয়া আৰু এয়া আমি আহি পালোঁ মানে ঘৰ আহি পোৱা নাই কিন্তু আমি সেই যোৱা ৰাস্তাৰে আকৌ উভতি আহিলোঁ মানে আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ যদি ভাল লাগে লাইক কৰিব লাইক কৰিব তাৰপিছত কমেণ্ট কৰিব যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে আগতো কৈছো তেতিয়াহ'লে ভিডিঅ'টি শ্বেয়াৰ কৰিব লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আগত আমাক দেখি থাকিব।